দেওবাৰে ভাৰত অষ্ট্ৰেলিয়াৰ মাজত বিশ্ব জয়ৰ যুঁজ। আত্মবিশ্বাসেৰে নামিব ৰোহিত বাহিনী। 2003ৰ পুতক তোলাৰ বাবে সাজু টিম ব্লু। কিন্তু অষ্ট্ৰেলিয়াৰ সন্মুখৰ পৰা বিশ্বকাপ আজৰি অনা সহজ হ'বনে? ভাৰত অষ্ট্ৰেলিয়াৰ কাৰ কিমান শক্তি? দুয়োটা দলৰ অডিআই ৰেকৰ্ডে কিহৰ ইংগিত দিয়ে? বিশ্বজয়ৰ পৰা মাত্ৰ এখোজ দূৰত টীম ইণ্ডিয়া। বিশ্বকাপ জয়ৰ বাবে দেওবাৰে ভাৰতলৈ তৃতীয়বাৰৰ বাবে আহিছে সোণালী সুযোগ। পূৰ্বে 1983 কপিল দেৱৰ নেতৃত্বত প্ৰথমবাৰৰ বাবে বিশ্বকাপ জয় কৰা ভাৰতে 2007 চনত ধোনীৰ নেতৃত্বত দ্বিতীয়বাৰৰ বাবে বিশ্ব জয় কৰিছিল। 2003 চনৰ বিশ্বকাপ ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত পৰাস্ত হৈছিল ভাৰতবৰ্ষ। অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে সেই পুতক তোলাৰ এইবাৰ সোণালী সুযোগ। চলিত বিশ্বকাপত ক্ৰমাগত জয়ৰ ধাৰা অক্ষুণ্ণ ৰখা ভাৰতে গুজৰাটৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত বিশ্বজয়ৰ বাবে যুঁজ দিব অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে। কিন্তু অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে ভাৰতৰ যুঁজ কিমান সহজ হ'ব? অষ্ট্ৰেলিয়াই 8 বাৰ বিশ্বকাপ খেলি 5 বাৰ চেম্পিয়ন হৈছে। ভাৰতে 4ৰ্থবাৰৰ বাবে বিশ্বকাপৰ ফাইনেল খেলিব। ভাৰত অষ্ট্ৰেলিয়াৰ 150খন এদিনীয়াৰ 83খনত অষ্ট্ৰেলিয়াৰ জয়লাভ ভাৰতৰ 57খনত। বিশ্বকাপৰ 13খন মেচত অষ্ট্ৰেলিয়াই 8খনত আৰু ভাৰতে 5খনত জয়লাভ কৰিছে। চলিত বছৰত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে খেলা 7খন এদিনীয়াৰ 4খনত ভাৰতৰ জয়লাভ। নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অনুষ্ঠিত 3খন এদিনীয়াৰ 2খনত ভাৰত, 1খনত অষ্ট্ৰেলিয়াৰ জয়লাভ। চলিত বিশ্বকাপত সম্পূৰ্ণ ফৰ্মত আছে ভাৰতীয় বেটছমেন। বিৰাট কোহলি 711 ৰাণ, ৰোহিত শৰ্মা 550 ৰাণ, শ্ৰেয়স আয়াৰ 526 ৰাণ, অষ্ট্ৰেলিয়াৰ ডেভিড ৱাৰ্নাৰ 528 ৰাণ, গ্লেন মেক্সৱেলৰ 393 ৰাণ। ভাৰতৰ হৈ মহম্মদ শামীয়ে সৰ্বাধিক 23টা উইকেট দখল কৰে। অষ্ট্ৰেলিয়াৰ হৈ এডম জেম্পাই দখল কৰে 22টা উইকেট। ভাৰতৰ হৈ বুমৰাহে 18টা, জাদেজাই 16টা, কুলদীপ যাদৱে 15টা, সিৰাজেই 15টা উইকেট দখল কৰে। অষ্ট্ৰেলিয়াৰ হৈ জছ হেজলউডে 14টা, মিচেল ষ্টাৰ্কে 13টা উইকেট দখল কৰে। এতিয়া অপেক্ষা দেওবাৰলৈ। সকলোৱে আশা ভাৰতে অষ্ট্ৰেলিয়াৰ সন্মুখৰ পৰা বিশ্বকাপ আজৰি আনি 2003ৰ পৰাজয় পুতক তুলিব। ৰোহিত বাহিনীয়ে ৰচিব নতুন ইতিহাস। আমাৰ তৰফৰ পৰাও জনালো অপৰন্ত শুভকামনা। নিউজ ডেস্ক, অসম লাইভ 24।